আজি আমি নিখিল বড়ো ছাত্ৰ সন্থা কেন্দ্ৰীয় কমিটি আৰু ওদালগুৰি জিলা কমিটি মাজবাদ আঞ্চলিক এপছুৰ সহযোগত যোৱা বাইছ তাৰিখে মাজবাদত যি গণধৰ্ষণ ইয়াত কাণ্ড হৈছিল সেই গোটেই বিষয়টো লৈ পেলাই আমি ইয়াত বুজ ল'বলৈ আৰু পৰ্যালোচনা কৰিবলৈ আমি উপস্থিত হৈছোঁ আৰু যি নাৰকীয় গণধৰ্ষণ পাঁচগৰাকী নৰপিশাক যিসকল হাফিজুল মুস্তাক মহিদুল চাদ্দাম আৰু আছান এই পাঁচগৰাকী নৰপিশাকে আমাৰ কণমানি ভণ্টিগৰাকীক এই নাবালিকা এই ছাত্ৰীক বৰ বৰভাৱে যি ধৰ্ষণ কৰিছিল তাক নিখিল বড়ো ছাত্ৰ সন্থা আমি কঠোৰ ভাষাৰে আমি নিন্দা কৰিছোঁ আমি গৰিহণা দিছোঁ আৰু যি ঘটনা সেই ঘটনাৰ ওপৰত উচিত তদন্ত কৰি পেলাই যি পাঁচগৰাকী নৰপিশাক তেওঁলোকক মৃত্যুদণ্ড দিব লাগে ফাঁচি দিব লাগে আমি দাবী জনাইছোঁ কোনো কাৰণত কোনো আইনী খুৰুঙা লৈ পেলাই তেওঁলোকে যাতে সাৰি যাব নোৱাৰে তাৰ কাৰণে ওদালগুৰি জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন যি ধৰণে ব্যৱস্থাৰে কাম কৰিব লাগে আমি আহ্বান জনাইছোঁ আৰু ইয়াৰ কাৰণেও আমি ধন্যবাদ জনাম যে ওদালগুৰি আৰক্ষী প্ৰশাসনে বা মাজবাট যি আৰক্ষী প্ৰশাসন তেওঁলোকে যি ধৰণে একশ্যন লৈছে সেই একশ্যন শলাগ ল'বলগীয়া কিন্তু যি সময়ত ঘটনা হয় সেই সময়ত সকলোৰে এটা মানে একমুখে ঘটনাৰ ওপৰত ধিক্কাৰ গৰিহণা বা সকলোৰে এক হৈ পেলাই এই ঘটনাবিলাকক লৈ পেলাই আমি একে যুট হৈ কাম কৰোঁ কিন্তু পিছত পৰ্যায়ত সেই ঘটনাক যিবিলাক জড়িত তেওঁলোকে বেল লোৱা বা আন আন আইনী সুৰুঙালৈ পেলাই তেওঁলোকে বেলত আহি পেলাই পুনৰ ঘটনা কৰা এনেকুৱা আমি বহুতো এনেকুৱা মানে দেখিছোঁ তো ইয়াৰ কাৰণে নিখিল বড়ো ছাত্ৰ সন্থাই আমি দাবী জনাইছোঁ যে তেওঁলোকে কোনো কাৰণত যাতে সাৰি যাব নোৱাৰে তেওঁলোকক পক্স আইনৰ অধীনত কঠোৰৰ পৰা কঠোৰ ফাঁচি আৰু মৃত্যুদণ্ড দিব লাগে আমাৰ দাবী আৰু বৰ্তমান যি এতিয়া পৰিৱেশ সেই পৰিৱেশটো শান্তি এটা সমন্বয় আৰু এটা মিলা প্ৰীতিৰে এই বি টি আৰৰ যি শান্তি সেই শান্তি আৰু সমন্বয় আগবঢ়াই নিব লাগে দোষী সদায় শাস্তি পাবই লাগিব দোষী ক্ষেত্ৰত কোনো আপোচ কৰা নহয় আৰু ভৱিষ্যতে যাতে এনেকুৱা ঘটনা বি টি আৰ মাজবাট ওদালগুৰি জিলাত যাতে নহয় এই ঘটনাই শেষ ঘটনা হওক তাৰ কাৰণে ৰাইজ সমাজ জাতীয় দল সংগঠন আৰু চৰকাৰ সকলোৱে সজাগ আৰু সচেতনতাৰে কাম কৰিব লাগে বুলি আমি দাবী জনাইছোঁ আৰু এই মঞ্চৰ পৰা মই এই কথাকো মই পুনৰ দোহাৰিছোঁ যে দুদনৈয়ত এনেকুৱা গণধৰ্ষণ আৰু হত্যাকাণ্ড যোৱা বিহু বৈশাখু সময়ত এইটো সংঘটিত হৈছিল তিনি আৰু পাঁচ মে' তাৰিখে এই ঘটনাৰ ওপৰত অসম চৰকাৰ অসমৰ প্ৰশাসনে যি ধৰণে কাম কৰিব লাগিছিল তাত মন্ত্ৰী বা যিসকলে তাত কাম কৰিব লাগিছিল তেনেকুৱা কাম কৰা আমি দেখা নাই আৰু ইয়াৰ কাৰণে দুই তিনলানি ধৰ্ণা হৈ গ'ল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আমি হস্তক্ষেপ বিচাৰিছিলোঁ এতিয়ালৈকে চৰকাৰৰ তৰফৰ পৰা কোনো পদক্ষেপ লোৱা আমি দেখা নাই তো ইয়াৰ কাৰণে পুনৰবাৰ আমি অহা শুক্ৰবাৰ আৰু শনিবাৰ আমি আঠাইছ আৰু ঊনত্ৰিছ তাৰিখে পুনৰ নিখিল বড়ো ছাত্ৰ সন্থাই কোকৰাঝাৰত কেন্দ্ৰীয়ভাৱে সকলো জিলাৰ সহযোগত আমি প্ৰতিবাদী কাৰ্যসূচী ধৰ্ণাৰ আমি পুনৰ বহিম আৰু যেতিয়ালৈকে মাজবাদ কাণ্ড আৰু দুৰ্ধনৈ কাণ্ড এই দুয়োটা গণধৰ্ষণ আৰু দুৰ্নৈ হত্যাকাণ্ডও হৈছে সেই দুয়োটা যি ঘটনাৰ ওপৰত উচিত তদন্ত উচিত বিচাৰ আৰু দুৰ্ভোগীয়া পৰিয়ালে ন্যায় আৰু জাষ্টিছ নাপায় নিখিল বড়ো ছাত্ৰ সন্থা আমি মানে গণতান্ত্ৰিক আন্দোলন আমি চলাই যাম সেই কথাটো আমি স্পষ্ট ভাষাৰে আমি আজি পুনৰবাৰ আমি দোহাৰিছোঁ আৰু অসম চৰকাৰক আমি দাবী জনাইছোঁ যে দোষী যাতে কোনো কাৰণত সাৰি নাযায় ইয়াৰ কাৰণে সকলো ব্যৱস্থা কৰিব লাগে আৰু পক্স আইনৰ অধীনত তেওঁলোকক কঠোৰ শাস্তি বিহিবৰ কাৰণে আমি আজি পুনৰ আমি দাবী জনাইছোঁ ধন্যবাদ